Hi friends, আজি ডেট হল 24th October 2023 আৰু আজি হল বিজয়া দশমী মানে দুৰ্গা পূজাৰ লাষ্ট ডে আজিৰ পৰা পূজা শেষ এতিয়া মই আছোঁ আমাৰ পূজা মণ্ডপত আৰু দশমীৰ দিনা আমাৰ নিয়ম আছে সবৰে বেলেগ বেলেগ নিয়ম থাকে আমাৰ নিয়মত দুৰ্গা মাক মিঠাই খুৱাব লাগে পাণ খুৱাব লাগে তাৰপিছত সেন্দুৰ দিব লাগে মাক সেইবোৰ কৰি ল'লোঁ মই কৰি লোৱাৰ পাছত হাতত সূতা বান্ধি দিলে দেৱে দুৰ্গা মাক এইখিনি কৰাৰ পাছত আমি মহিলাসকলে এজনে আন এজনক সেন্দুৰ লগাওঁ আৰু মিঠাইও খুৱাব লাগে আমাৰ পূজা মণ্ডপত সেন্দুৰ অলপ চলপ লগালে নহ'ব মুখখন পূৰা সেন্দুৰেৰে ভৰিব লাগিব তেতিয়াহে ভাল লাগে এই মুভমেণ্টবোৰে মনটো আনন্দময় কৰি তোলে এনেকুৱা মৰম ভালপোৱা যেন সদায় চবৰ মাজতে থাকক জীৱনটো দুদিনীয়া আৰু আজিকালি যিহে দিন হৈছে কাৰ কেতিয়া কি হৈ যায় কোনেও ক'ব নোৱাৰে চ' মই ভাবোঁ আমি সদায় সকলোৰ মাজত মৰম আৰু ভালপোৱাখিনি ৰাখিব লাগে সেইখিনিয়ে আমাৰ লগত যাব পূজা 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 আজিৰ পৰা পূজা শেষ আকৌ এটা বছৰ পূজাৰ বাবে ৱেইট কৰিব লাগিব মোৰ মুখখন চাইছেনে কিমান ধুনীয়া পেইণ্টিং কৰি দিছে এইটো নতুন পাৰা দুৰ্গা মাক বিসৰ্জন দিবলৈ লৈ গৈ আছে আৰু ইহঁতৰ গোটেইকেইটাৰ মুখত অৰেঞ্জ কালাৰ আৰু লগতে জয় শ্ৰীৰাম এতিয়া আমাৰ দুৰ্গা মাক ওলাই লৈ আহিছে আৰু আমি যাম মাক বিসৰ্জন দিবলৈ হে মা জয় মা দুৰ্গা মাৰ লগে লগে আমিও আগবাঢ়ি গৈ আছোঁ মাক বিদায় দিবলৈ আমি খোজকাঢ়ি গৈ আছোঁ আৰু আমাৰ আনিয়াই ট্ৰাকৰ পিছফালে উঠি লৈছে আমি গোটেই বছৰটো ডান্স নকৰিলেও দশমীৰ দিনা কিন্তু আমি কুকুৰা ডান্স কৰোঁ যোনেই যেনেকুৱাকৈ পাৰোঁ মোৰ ফালৰ পৰা সকলোকে জনাও বিজয়া দশমীৰ শুভেচ্ছা আৰু লগতে ভিডিঅ'টো ইয়াতে সামৰিলোঁ আকৌ লগ পাম নেক্সট ভিডিঅ'ত